নমস্কাৰ বহুতো ছাৰবাইদেউসকলৰ গুণোৎসৱৰ মাৰ্ক আৰু আমাৰ যেটো এনুৱেল এক্সামৰ মাৰ্ক এই দুটা মিলি পেলাই ষ্টুডেণ্টৰ ৰিজাল্ট দিয়াৰ ক্ষেত্ৰত বহুতো ইয়াতে কনফিউজন মই দেখিছো বহুতো মোক সুধি আছে গতিকে তেওঁলোকৰ সুবিধা হোৱাকৈ এই ভিডিওটো বনাইছো আসলতে মোৰ ভিডিওটো বনাত অকমান পলম হল ইটো ভিডিও আগতে বনাব লাগিছিল সো মোৰ হাতত এখন আপোনালোকে দেখিছে গুণোৎসৱৰ গাইডলাইন এখন হৈছে গুণোৎসৱৰ গাইডলাইন যদি ইয়াতে চাই আপোনালোকে গুণোৎসৱৰ যি আমাৰ 10% কথা কৈছে গতিকে 10% ইয়াতে কিমান মাৰ্ক আছিল ষ্টুডেণ্টৰ হেতু আপুনি চাব পাৰিব ক্লাস 1 ত ইয়াতে আপোনাৰ টোটাল মাৰ্ক আছিল আপোনাৰ 30 মাৰ্ক আছিল আৰু ক্লাস 2 ৰ আপোনাৰ 50 মাৰ্ক আছিল আৰু ক্লাস 3 পৰা 5 লৈকে 80 মাৰ্কৰ কোৱেশ্চন গুণোৎসৱত আহিছিল আৰু 6 ৰ পৰা 8 লৈকে 120 নম্বৰ আৰু 9 ৰ 120 নম্বৰ মাৰ্ক আহিছিল গতিকে ষ্টুডেণ্টে এই মাৰ্কৰ ভিতৰত যিমান পায় সাপোজ 3 পৰা 5 ৰ পৰা ষ্টুডেণ্ট এজনে ইয়াতে টোটাল 80 আছিল 80 ভিতৰত যদি তেও 70 পাইছে গতিকে 70 10% মাৰ্কে ষ্টুডেণ্ট জনে কি পাব যেটো মাৰ্কশিট গুণোৎসৱৰ 10% মাৰ্কে তেও টোটাল মাৰ্কৰ লগত এড হ'ব গতিকে এটো আপোনালোকে কেনেকৈ কৰিব আৰু এখন মই মাৰ্কশিটৰ এজন ছাত্ৰৰ মাৰ্কশিটৰ উদাহৰণ হিচাপে লৈ আপোনালোকক দেখুৱাই দিছো কেনেকৈ আপোনালোকে ৰিজাল্ট শীটটো তৈয়াৰ কৰিব গতিকে আপোনালোকে দেখিছে ইয়াতে এজন ষ্টুডেণ্টৰ মই মাৰ্কশিটৰ মাৰ্কটো আপোনালোকক ইয়াতে শো কৰিছো সাবজেক্ট হৈছে ভাষা 2 গণিত পৰিবেশ কলা শিক্ষা গতিকে পাঁচটা সাবজেক্ট ফাৰ্স্ট ইউনিট টেষ্টত মাৰ্ক কিমান আছিল ইয়াতে 50 মাৰ্ক 50 ৰ ভিতৰত 48 পাইছে তাৰ পিছত ভাষা সেকেন্ড ইউনিট টেষ্টত 50 ভিতৰত 44 গতিকে এনেদৰে টোটাল কৰিব আপোনালোকে গোটেইকিটা মাৰ্ক প্লাস কৰি মুঠৰ যেটো খৰ আছে ইয়াতে আপুনি লিখি দিব ইয়াতে গোটেইকিটা প্লাস কৰি 182 হৈছে ঠিক একেদৰে ইটো কৰিব ইংলিশটো কৰিব গোটেইকিটা মাৰ্ক প্লাস কৰিব তাৰ পিছত ইয়াতে টোটালটো লিখিব ম্যাথছৰ ইয়াতে ফাৰ্স্ট ইউনিট সেকেন্ড থাৰ্ড আৰু ফৰ্থ ইয়াতে মাৰ্ক বিলাক লিখি ইয়াতে টোটাল মাৰ্কটো লিখি দিব 175 পাইছে তাৰ পিছত পৰিবেশৰ এনেদৰে মাৰ্কটো ইয়াতে টোটালটো লিখিব তাৰ পিছত কলা শিক্ষা ফাৰ্স্ট ইউনিট সেকেন্ড থাৰ্ড এন্ড ফৰ্থ গোটেইকিটা মিলি পেলাই ইয়াতে 165 পাইছে গতিকে এই টোটাল মাৰ্কখিনি আৰু কি কৰিব আপুনি ইয়াতে এড কৰিব টোটাল কৰি ইয়াতে আপুনি লিখি দিব টোটাল চাৰিটা ইভালুৱেচন মিলি পাঁচটা সাবজেক্টত মাৰ্ক হৈছে 866 গতিকে 866 ৰ কিন্তু ইয়াতে টোটাল মাৰ্ক কিমান হৈছে আপোনাৰ এটা ইউনিট ইভালুৱেচনৰ 200 মাৰ্ক 200 ৰ ভিতৰত তেখেতে 182 পাইছে গতিকে ইয়াতে চাৰিটা ইউনিট টেষ্ট মিলি পেলাই আপোনাৰ পাঁচটা সাবজেক্টত মাৰ্ক কিমান হ'ব 1000 অৰ্থাৎ 1000 ৰ ভিতৰত 866 পাইছে গতিকে আপুনি কিমান উলিয়াব 90% উলিয়াব দিছে গতিকে 90% ক্যালকুলেশনটো কেনেকৈ কৰিব মই ইয়াতে মোবাইলৰ স্ক্ৰিনখন ষ্টাৰ্ট কৰি দিছো টোটাল মাৰ্ক কিমান হৈছে গোটেইকিটা টোটাল কৰাৰ পিছত 866 কিমান পাৰ্সেন্ট উলিয়াব দিছে ইনটু 90% ডিভাইড বাই টোটাল মাৰ্কটো কিমান 1000 গতিকে কিমান মাৰ্ক পাল 77 পইণ্ট ইয়াতে টোটাল মাৰ্ক পাব 77.94 গতিকে এটো হৈছে আপোনাৰ কি ইভালুৱেচনৰ মাৰ্ক আৰু গুণোৎসৱৰ কিমান মাৰ্ক ল'ব দিছে 10% গতিকে ষ্টুডেণ্টৰ ইয়াতে লিখাই থৈ দিছো মই লিখিছো সাপোজ 68 পাইছে আপোনাৰ ষ্টুডেণ্ট গৰাকী গতিকে 68 ৰ 10% ল'ব দিছে কিমান হ'ব 6.8 60 into 10% এটি 68 6.8 ইয়াতে আপোনাৰ গুণোৎসৱৰ হ'ব ইয়াতে 6.8 আপোনাৰ ষ্টুডেণ্ট গৰাকী যদি ইয়াতে 75 পায় তেতিয়াহলে 75 into 10% into 10% 7.5 এইটোৰে লিখিব মই 68 ৰ লিখিছো গতিকে এইবাৰ কি কৰিব আপুনি দুটাই এড কৰিব 6.8 plus 7.94 টোটাল কিমান হ'ব এই দুটা মিলি পেলাই কিমান হ'ব 80 ইয়াতে লিখিব 84.74 ইয়াৰ পিছত ইটুত লিখিব লাগিব গ্ৰেড
চাব গ্ৰেডটো কিমানলৈকে দিয়া আছে A+ গ্ৰেড হ'লে আপুনি পাব লাগিব 90% বা 10% লৈ তাৰ পিছত A গ্ৰেড হ'লে আপোনাৰ 80 ৰ পৰা 90 লৈকে গটিকে 84 আছে গটিকে ষ্টুডেন্ট গৰাকী কি পাব A গ্ৰেড পাব ষ্টুডেন্ট গৰাকী কি পাব A গ্ৰেড ইয়াতে ৰিজাল্টটো পাস লিখিব ইয়াতে পাস লিখি দিব ইয়াতে গ্ৰেড কি পালে A+ A গটিকে এই দৰে আপুনি কি কৰিব গ্ৰেডটো উলিয়াব লাগিব সকলো ছাত্ৰ ছাত্ৰীৰে আশা কৰিছো ভিডিওটো নিশ্চয় বুজি পাইছে কাইন্ডলি ভিডিওটো আপুনি শেয়াৰ কৰি দিব বিভিন্ন WhatsApp গ্ৰুপ Facebook গ্ৰুপলৈ গটিকে ভিডিওটো চোৱাৰ বাবে জনাইছো অশেষ ধন্যবাদ নেক্সট ভিডিওত লগ পোৱাৰ আশাৰে বন্ধুসকল বাই বাই টেক কেয়াৰ হেভ ফান